দেখাত কনমানি কিন্তু দায়িত্ব বহুত কুতে দেখৰ সন্মান বিশ্বৰ উচ্চকতা লৈ চন্দ্ৰমাতি খুবি খুবি আগবাঢ়িছে ৰোভাৰ প্ৰজ্ঞান যোৱা 23 আগষ্টত বিক্ৰমৰ গোলাৰ পৰা নামি গৈছিল প্ৰজ্ঞান ইয়াৰ পৰৱৰ্তী তিনিটা দিনত প্ৰজ্ঞানে কি কৰিছে তাকে জানিবলৈ এতিয়াও উদগ্ৰীপ হৈ আছে বিশ্ব ইয়াৰ মাজতে শনিবাৰে ইছৰোৱে মুকলি কৰি দিলে প্ৰজ্ঞানৰ শেহতীয়া ভিডিঅ' লেণ্ডাৰ বিক্ৰমৰ শক্তিশালী কেমেৰাৰ পৰা তোলা হৈছিল এই ভিডিঅ' যোৱা দুটা দিনত মাত্ৰ 8 মিটাৰহে আগবাঢ়িছে ৰোভাৰ প্ৰজ্ঞানে অৱশ্যে এই সময়ছোৱাত ৰোভাৰে আৰম্ভ কৰিছে তাৰ ওপৰত নিয়ন্ত্ৰণ কৰা দায়িত্বসমূহ চন্দ্ৰপৃষ্ঠৰ বাতাৱৰণ মৌলৰ গঠনকে ধৰি আন বহুবোৰ দিশত অধ্যয়ন চলাব ৰোভাৰ প্ৰজ্ঞানে এই সকলো গৱেষণাৰ বাবে বিশেষভাৱে নিৰ্মাণ কৰা হৈছে প্ৰজ্ঞানক ইফালে চন্দ্ৰপৃষ্ঠত ইছৰোৱে গৱেষণা চলাই থকাৰ সময়তেই সূৰ্যত গৱেষণা চলাবলৈ সাজু হৈ উঠিছে ইছৰো ইতিমধ্যে শ্ৰীহৰিকোটাত লঞ্চ পেড সাজু কৰা হৈছে ৰবলৈ সময় নাই ইছৰোৰ বিক্ৰম প্ৰজ্ঞানে 14 দিনৰ কৰ্তব্য সমাপন কৰাৰ পূৰ্বে হয়তো ইছৰোৱে আৰম্ভ কৰি দিব সূৰ্য অভিযান সকলো ঠিকে থাকিলে অহা 2 ছেপ্টেম্বৰত ইছৰোৱে আৰম্ভ কৰিব পাৰে মিছন আদিত্য নিউজ ডেস্ক নিউজ 18 নৰ্থ ইষ্ট